এয়া দেখিছে বজাৰৰ নিচিনা টমেটো কেচাপ বিলাহীৰ সস বুলিও ক'ব পাৰে ঘৰতে বনাই এমাহলৈ কিদৰে ৰাখিব আজি তাৰে ভিডিঅ' দিম এতিয়া বিলাহীৰ দামো কমিছে আৰু ৰঙা ৰঙা পকা পকা বিলাহীও বজাৰত ওলাইছে আমাৰ গুৱাহাটীত 30 টকা চলি আছে আপোনালোকৰ ফালে কিমান দাম জনাবচোন কমেন্টত আৰু মই আজি বিলাহীৰ সস ঘৰতে বনাম কিন্তু বেছি বস্তু নালাগে আৰু কম সময়তে হৈ যাব আৰু প্ৰত্যেকটো স্টেপ আপোনালোকে যদি ফলো কৰে তেতিয়া হলে আপোনালোকৰো সস একেবাৰে পাৰফেক্ট হ'ব তেতিয়া হলে আহক ভিডিঅ'টোৰ মাজলৈ যাও আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহলে লাইক শেয়াৰ আৰু কমেন্টত জনাবলৈ নাপাহৰিব আৰু এতিয়ালৈ যদি চেনেলত সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ ৰেচিপিজ এণ্ড লিভিঙত সাবস্ক্ৰাইব কৰি দিব বিলাহী সস বনালে আমি প্ৰথমতে যিটো বটলত সসটো বনাই ভৰাই থম হেতু বটল ভালদৰে ধুই ৰদত শুকাই লব ইয়াতে পকা পকা ৰঙা ৰঙা বিলাহী 1 কেজি লৈছো একেবাৰে সৰু বিলাহী নলব আৰু vinegar লৈছো ৰঙা জলকীয়া শুকান জলকীয়া 3টা মান লৈছো আৰু শুকান জলকীয়াৰ ঠাৰিডাল গুছাই দি দিছো আৰু দুইফাল কৰি গুটিখিনি পেলাই দিছো গুটিখিনি নেপেলালেও কোনো কথা নাই কাৰণ আমি পিছত চেকিমেই জলকীয়া দিলে কালাৰটো ধুনিয়া হয় কাৰণে ইয়া দিবই আৰু ইয়া জ্বলা নথকা জলকীয়া হয় আৰু সৰু ইলাচি 6টা লং 3টা সফ সৰু চামুচেৰে 1 চামুচ আৰু জিৰা সৰু চামুচেৰে আধা চামুচ লৈছো আৰু সৰু বিলাহী নলব অলপ মিডিয়াম সাইজৰ হলেও হৈ যাব হেনেকুৱা বিলাহী লব আৰু এতিয়া বিলাহী কেটা ভালদৰে ধুই লৈছো আৰু এতিয়া ভিডিঅ দেখুৱাৰ ধৰণে কাটি লব আৰু মুৰৰ ফালে চাকুৰে এখিনি উলিয়াই দিব হে অংশটো আৰু চাৰিফাল কৰি দি দিছো আৰু যেটো কেৰাহীত বনাম হেতুতে ঢালি থৈ দিছো আৰু ইয়াতে আদা 1 ইঞ্চিৰ এক টুকুৰা দিছো আৰু যদি পিয়াজ নহৰু খাই তেতিয়া হলে এটা মিডিয়াম সাইজৰ পিয়াজ বাকলি গুচাই সৰু সৰুকে কাটি পিনে দি দিব আৰু নহৰু দিব পাৰে 6-7 কো বাকলি গুচাই দি দিব মই ইয়াতে দিয়া নাই কিয়নো মই পিয়াজ নহৰু নুখুৱাকে বনাইছো আৰু মছলাখিনি ইয়াতে ঢালি দি দিছো আৰু সৰু চামুচেৰে 1 চামুচ ভৰ্তিকে নিমখ দি দিছো পিছত নিমখটো চাই লম তেতিয়া দৰকাৰ হলে তেতিয়া দিম ইতিয়াৰ কাৰণে 1 চামুচে নিমখ দি দিছো এতিয়া এইখিনি গেছত লো ফ্লেমত 2 মিনিটৰ কাৰণে বহাই দিছো আৰু এবাৰ লাৰি দিব ইয়াতে অলপো পানী ব্যৱহাৰ নকৰিব 2 মিনিট পিছত দেখিছে ইয়াতে পানী ওলাই আহিছে আৰু তেতিয়া গেছৰ ফ্লেমটো মিডিয়াম টু হাইট ৰাখি পিনে এইখিনি লৰাই থাকিব মাজে মাজে আৰু যেতিয়ালৈ বিলাহীখিনি একেবাৰে সফট নহয় তেতিয়ালৈ এইখিনি আমি এই ধৰণে ৰাখিব লাগিব বেছি সময় নালাগে অলপ সময় পিছতে আমাৰ বিলাহীখিনি কোমল হৈ যাব যেতিয়া বিলাহীখিনি এয়া দেখিছে বিলাহীখিনি আমাৰ একেবাৰে সফট হৈছে আৰু গলিও গৈছে তেতিয়া গেছৰ ফ্লেমটো অফ কৰি এইখিনি ঠাণ্ডা হ'বৰ কাৰণে থৈ দিছো বিলাহীখিনি একেবাৰে ঠাণ্ডা হোৱাৰ পিছতহে আমি মিক্সিত গুড়া কৰিব লাগিব এয়া দেখিছে বিলাহীখিনি একেবাৰে ঠাণ্ডা হৈ গৈছে এতিয়া মই মিক্সিৰ মিডিয়াম জার এটা লৈ লৈছো আৰু ইয়াতে বিলাহীখিনি ঢালি দিছো আৰু এই গুটেইখিনি এতিয়া মিক্সিত একেবাৰে স্মুথ পেষ্ট এটা কৰি ল'ব লাগিব একেবাৰে মিহিক কৰি ল'ব লাগিব আৰু এয়া দেখিছে এইখিনি একেবাৰে মিহি হৈ গৈছে এতিয়া এখন চালনী লৈছো আৰু তলত এটা বাটি লৈ লৈছো আৰু চালনীখনত এইখিনি চালি ল'ব লাগিব এইটো প্ৰসেস আপোনালোকে কৰিবই তেতিয়াহে একেবাৰে মাৰ্কেট ষ্টাইলৰ সস ৰেডি হ'ব নহলে একেবাৰে স্মুথ যেটো টেক্সচাৰ আহে হেতু নাহিব সো এইখিনি আমি কৰিব লাগিব এয়া দেখিছে ইতে গুটেই ইখিনি হিঠা হয় যিখিনি গুটি বা থাকি গল আমাৰ
বাকলি ইলাচি সেইবিলাকহে আছে বাকিখিনি আমাৰ তলত ধুনীয়াকৈ আহি গৈছে এইখিনি এতিয়া একো ইউজ নহ'ব এইখিনি পেলাই দিব লাগিব এইখিনি এতিয়া দেখিছে সেকা হৈ গ'ল আৰু এতিয়া এইখিনি আমি কেৰাহীটোত পুনৰ দি দিছোঁ আৰু অলপ সময় আমি এইখিনি লাৰি লাৰি অলপ ঘন কৰিব লাগিব কনসিস্টেন্সিটো কিমান হ'ব মই আপোনালোকক দেখুৱাই আছোঁ এতিয়া এইখিনি ঢালি দিছোঁ আৰু গেছৰ ফ্লেম লো টু মিডিয়ামে ৰাখিম আৰু কন্টিনিউয়াস লাৰি থাকিব নহলে আৰু তলিত লাগি যাব ইয়াতে বিলাহী মই 1 কেজি লৈছোঁ সেই অনুপাতে চেনি আধা কাপ দি দিছোঁ যদি বিলাহীটো বেছি টেঙা হয় তেতিয়া হলে অলপমান মিঠাটো অলপ বেছি লাগিব একেবাৰে গুটেখিনি চেনি নিদিব আপোনালোকে 1/4 কাপ দি ল'ব তাৰ পিছত এবাৰ টেষ্ট কৰি চাব যদি প্ৰয়োজন হয় তেতিয়াহে দিব চেনিটো কাৰণ কিছুমান বিলাহী টেঙা থাকে কিছুমান মিঠা থাকে সেই কাৰণে এয়া মই 2 মিনিট পিছত মই এখন প্লেটত অলপ সস ঢালি পিনে আপোনালোকক দেখুৱাই দিছোঁ এয়া দেখিছে ঢালি পিনে থিয় কৰাই প্লেটখন দিয়াৰ লগে লগে সসখিনি এনেকৈ বাগৰি আহিছে তাৰ মানে আমাৰ সসখিনি এতিয়াও হোৱা নাই আমি অলপ দেৰি এইখিনি লো টু মিডিয়াম ফ্লেমত লাৰি থাকিব লাগিব এইখিনি সময়ত অলপ চিটিকা মাৰে গতিকে এখন ঢাকনি লৈ ল'ব যাতে আপোনালোকৰ গাত চিটিকা নপৰে আৰু এতিয়া মই 10 মিনিট পিছত চাইছোঁ এখন প্লেটত আকৌ লৈ পিনে এয়া দেখিছে কনসিস্টেন্সিটো একেবাৰে পাৰফেক্ট হৈছে যেতিয়া আপোনালোকৰ এনেকুৱা ধৰণৰ কনসিস্টেন্সি হ'ব তেতিয়া গম পাব আপোনালোকৰ সসটো ৰেডি হৈছে আৰু ইয়াতে ভিনেগাৰ ডাঙৰ চামুচেৰে এচামুচ দি দিছোঁ দি পিনে ভালদৰে এবাৰ মিক্স কৰি গেছৰ ফ্লেমটো ভিনেগাৰখিনি দিয়াৰ পিছতেই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এয়া দেখিছে সসৰ থিকনেছটো একেবাৰে পাৰফেক্ট হৈছে আৰু এতিয়া শুকান বটল এটা লৈ লৈছোঁ ভালদৰে ধুই ৰ'দত শুকাই ল'ব বটলটো আৰু চুপি দি আমি সসখিনি ঢালিলে বেছি সুবিধা হয় কিন্তু মোৰ আজি চুপিটো নাছিল বাবে মই কৰচি দিয়ে ভৰাই লৈছোঁ একেবাৰে বজাৰ পোৱা নিচিনা সস ৰেডি হৈছে এয়া সস বজাৰতকৈও বেছি টেষ্টি হয় এবাৰ বনাই চাব পাৰে ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ সো মাচ পুনৰ লগ পাম নতুন এটি ভিডিঅ'লৈ বাই বাই